আজিৰ এই কাৰ্যসূচী আন্দোলন বা সংগ্ৰাম নহয়। আজিৰ এই কাৰ্যসূচী অসমৰ আচল ভূমিপুত্ৰ খিলঞ্জীয়া এবৰিজিনেল ট্ৰাইবেল লোকসকলক আত্মৰক্ষাৰ কাৰণে যুদ্ধ ঘোষণা কৰা যুঁজ দিয়াৰ প্ৰথম পৰ্যায়ৰ কাৰ্যসূচী বুলি ক'ব বিচাৰিছোঁ। কিয়নো যোৱা জানুৱাৰী মাহৰ 8 তাৰিখত আৰু 9 তাৰিখত বৰ্তমানৰ NDA চৰকাৰৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়াই লোকসভাৰ মজিয়াত ঘোষণা কৰি দিলে যে অসমৰ 6টা নতুন জনগোষ্ঠীক জবৰদস্তিভাৱে নকল কৰি হ'লেও ট্ৰাইবেল মৰ্যাদা দিয়া হ'ব বুলি ঘোষণা কৰিলে। তাৰ পিছদিনাখন 9 জানুৱাৰী ৰাজ্যসভাৰ অধিৱেশনটো এদিনৰ বাবে বৃদ্ধি কৰি বঢ়াই দি 9 জানুৱাৰী তাৰিখত অসমৰ এই 6টা জনগোষ্ঠীক ট্ৰাইবেল মৰ্যাদা দিবৰ কাৰণে এটা বিধেয়ক এখন বিল ইতিমধ্যে উত্থাপন কৰি এই যে 6টা জনগোষ্ঠীক আমাৰ ওপৰত জাপিব বিচাৰিছে এইটো এনেকুৱা এটা শক্তিশালী বম যি বমৰ দ্বাৰা সকলো খিলঞ্জীয়া 30 বা 35 লক্ষ যিখিনি জনগোষ্ঠী সেই শেষ হৈ যাব। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাপানৰ হিৰোশ্বিমা নাগাসাকিত আমেৰিকা যুক্তৰাষ্ট্ৰই যেনেকৈ বম দুটা মাৰি হিৰোশ্বিমা নাগাসাকিক জাপানক যেনেকৈ প্ৰায় নিৰ্মূল কৰাৰ নিচিনা কৰিছিল আৰু ভিয়েটনাম যুদ্ধত আমেৰিকাই ভিয়েটনামত নাপাম বুলি নামৰ এটা বম তাত দিছিল। এই 3টা বমৰ প্ৰকোপত ভিয়েটনাম আৰু জাপান চাৰখাৰ হৈ গৈছে। সেই একেধৰণৰ বম বৰ্তমানে NDA চৰকাৰে আমাৰ ওপৰত মাৰিছে। ইতিমধ্যে যুদ্ধ আমাৰ বিৰুদ্ধে ঘোষণা কৰিলে। A very dangerous and terrible war has already been declared by the present Indian government of India against the whole tribal people of Assam. The bomb নহয়, জাৰ্মানীৰ হিটলাৰে যেনেকৈ এটা গেছ চেম্বাৰৰ সোমাই 60 লাখতকৈ অধিক ইহুদীবোৰক এটা সময়তে মাৰি হত্যা কৰিছিল। এই বিলটো হিটলাৰৰ গেছ চেম্বাৰৰ নিচিনা। বুজিছে না ৰাইজে? ইতিমধ্যে কৰি যুদ্ধ ইতিমধ্যে ঘোষণা কৰিলে। আমি এই যুদ্ধৰ কাৰণে দিন ধাৰ্য কৰিব পৰা নাই, যুদ্ধৰ কাৰণে সাজু হ'ব পৰা নাই। It is the final and last one. এই আৰু ফাইনেল যুদ্ধত যদি আমি যুঁজি আমি যদি সফল হ'ব নোৱাৰিম তেতিয়াহ'লে মই আজি ক'ব বিচাৰিছোঁ একোডাল মোনা ফাটিৰে হওক বা প্লাষ্টিকৰ ৰছীৰে হওক, ৰছী শুকাই গলত লগাই গছৰ উঠি ফাঁচি লগাই ইয়াৰ নতুবা এদিন দিন ধাৰ্য কৰি ব্ৰহ্মপুত্ৰ
বছৰৰ আগতে ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়াই বাৰে বাৰে এই ছয়টা জনগোষ্ঠী ট্ৰাইবেল বনোৱাৰ ক্ষেত্ৰত অসুবিধা আছে যিখিনি মন্ত্ৰী যিখিনি ক্ৰাইটেৰিয়ন ফুলফিল কৰিব পাৰিব লাগিছিল এই জনগোষ্ঠীয়ে ফুলফিল কৰিব নোৱাৰে সেই ক্ষেত্ৰত যোৱা 8টা বছৰ ভাৰত চৰকাৰে 2017টা বছৰ ভাৰত চৰকাৰে এই জনগোষ্ঠী ট্ৰাইবেল গ্ৰহণ কৰা হৈছে 1996 চনত সমাহাৰ কাৰণে ঘোষণা কৰিছে ৰাষ্ট্ৰপতিৰ দ্বাৰা অৰ্ডিনেন্স ওলোৱাই ট্ৰাইবেল মৰ্যাদা দিয়া হৈছিল খিলঞ্জীয়া জনজাতিসকলৰ কাৰণে যিটো নিজাম প্ৰচাৰ আছিল চাকৰি বাকৰিৰ ক্ষেত্ৰত স্কুল কলেজ বিশ্ববিদ্যালয়ত এডমিশ্যন লোৱাৰ ক্ষেত্ৰত কিছুমান এছেম্বলি নিজাম সমষ্টি পোষ্ট-সক্ৰিয় মানুহখিনিয়ে যিব মেক্সিমাম চাকৰি কৰি ভাগ্যৱান এই অৰ্ডিনেন্সখন বিৰোধ কৰা আনি পেলাই দিল্লী পাছ কৰিব নোৱাৰিব ইয়াত আৰু মই ক'ব বিচাৰিছোঁ এই ডক্টৰ হেমন্ত বিশ্ব শৰ্মা নকুলি ট্ৰাইবেল সন্থান সৰ্বজন সোণোৱাল ইহঁতে নিজক অদ্ভুত ধৰণৰ ৰাজনীতিক যাদুকৰী ডক্টৰ হৈ এৰাতিৰ ভিতৰতে এনডি নামৰ হস্পিটেলত 50 লাখ মান সেই শতাংশ জনগোষ্ঠীৰ মহিলাসকলক এডমিশ্যন দিয়াই সিজাৰিং কৰোৱাই কৃত্ৰিমভাৱে এৰাতিৰ ভিতৰতে দেশৰ নতুন ট্ৰাইবেল জন্ম দিব সিজাৰিং কৰি পেলাই আৰ্টিফিচিয়েল কৃত্ৰিম জনজাতি কৰিব বিচাৰিছিল অতি লজ্জাজনক ব্যাপার আৰু আইনখন বিধেয়কখন কেনেকৈ আনিব মোৰ হাতত আহি কৰিছিল কেন্দ্ৰীয় চৰকাৰে জবৰদস্তিভাৱে হেমন্ত বিশ্ব শৰ্মাৰ হেঁচাত ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়া জবৰদস্তি হেঁচা দি 3 ফেব্ৰুৱাৰী তাৰিখত তার দুদিন পিছত 3, 4, 5, 6, 8 ফেব্রুয়ারি তিনি জবরদস্ত ন্যাশনাল কমিশন ফর সেটেলড ট্রাইবল অফিসক জবরদস্তি হেঁচা দি 8 ফেব্রুয়ারি ইমার্জেন্সি মিটিং আহ্বান করে এটা প্রস্তাব আরবি সরকার দিলে যে আমরা 7 তারিখ और भन्डिया नतुबा 8 तारिख रातिपुवा देई केबिनेटे सिद्धांत लय राजनाथ सिंह लोकसभार मजियात घोषणा करिबे হইতা যদি কোনো কল্পনা নহয় বিল উত্থাপন কৰা কয়েক দিনৰ পিছত এই জবৰদস্তি কি কৰিলে ও আগত 9 তাৰিখত বিলটো টেবুল হ'ল 3 তাৰিখৰ পৰা আৰজিএম লৰাই 7 তাৰিখৰ পৰা এই গণেশৰ বুজিনৰ পৰা 9 তাৰিখত বিলটো ৰিলিজ কৰিলে নখন নহয় জনখন মুক্তি আর जो 15-16 জন এমপি আছিল আমার বন্ধু ডক্টর জয়ন্তী তেজেলা মই মিলি ট্রাইবেল সংগঠন করা বহুবার ডেলিগেশন টিম দিল্লীত লৈ গৈ বিভিন্ন মন্ত্রী সকল অফিসার লগ ধৰি
কিন্তু দুৰ্ভাগ্যজনক এইবাৰ ময়ো এমপি হ'ব নোৱাৰিলোঁ, ডক্টৰ জয়ন্ত এমপি হ'ব নোৱাৰিলে। আমাৰ ট্ৰাইবেলৰ এখানে কথা কৰা দিল্লীৰ পাৰ্লামেণ্ট আমেৰিকাৰ নিচিনা ৰাষ্ট্ৰত খিলঞ্জীয়া জনগোষ্ঠীৰ মানুহ যাক নেটিভ ইণ্ডিয়ান দৰে সকলো নেটিভ ইণ্ডিয়ান দৰে ইণ্ডিয়ান জনগোষ্ঠী আমেৰিকাৰ ফেডাৰেল খিলঞ্জীয়া মানুহবোৰে নেটিভ ইণ্ডিয়ান ট্ৰাইবেল বুলি আদি আর 2013 সন পর্যন্ত ভারতের সকল 327 জন উপজাতি ট্রাইবেল লিস্টের হয়েছে, কিন্তু রিজার্ভ কথা এসব মোবাইলে এই 11 সংসদ হতে আছে আর এই 2016-2020 অসমৰ নতুন 5টা জনগোষ্ঠী ট্রাইবেল লিস্টের হুমাই দিলে, কিন্তু চাকরি বাকরির কারণে রিজার্ভ কথা এটাও নকরালে এই আগত 10% আছে। এতিয়া যদি 1.5 কোটি মান 6টা জনগোষ্ঠীৰ মানুহকে ট্ৰাইবেল যদি বনায় কিমান পঢ়াব? এটা সিহঁতে জানি কৰি কথা কৈ আছে যে ওবিসি কথাৰ পৰা কিছুমান কথা কাটি আনি এই নতুন ট্রাইবেল সকলক দিয়া হ'ব। ট্রাইবেল স্টেটাসটো হস্তান্তর করা নহয়, হস্তান্তর করা যায় এটা জনগোষ্ঠীৰ পৰা আন এটা নতুন জনগোষ্ঠীৰ হাতত এই ট্রাইবেল মৰ্যাদা The status of a tribal is not alienable. It is not transferable from one tribal to another one tribal. ইয়াৰ উদাহৰণ আপোনালোকক বিচাৰিছোঁ। যেতিয়া ভাৰতৰ সংবিধান ৰচনা কৰিবলৈ এটা ড্ৰাফটিং কমিটি বনাইছিল, কনষ্টিটিউশ্যন ড্ৰাফটিং কমিটি, যাৰ চেয়াৰমেন ডক্টৰ বাবা সাহেব আম্বেদকাৰ, 342 আর্টিকেল, এই আর্টিকেল ভাষা সম্পর্কে তেওঁ বিস্তৃতভাৱে ব্যাখ্যা দাঙি ধৰি গৈছিল, যাতে ভৱিষ্যতত ইয়াৰ ব্যাখ্যা উল্টা যাতে নহয়, উল্টা নহয়। A member of a scheduled tribe going outside the scheduled area or the tribal area would certainly not be entitled to carry with him the privileges that he is entitled to when he is residing in his scheduled or tribal area. ইয়াৰ অৰ্থ হ'ল কি? এজন মানুহে এখন ৰাজ্যত ট্ৰাইবেলিটিত জন্ম ল'লে, ডাঙৰ দীঘল হোৱাৰ পিছত সেই যদি নিজৰ জন্মস্থান বা ৰাজ্যক এৰি পেলাই আন ৰাজ্যত যদি গুচি যায়, আগৰ ৰাজ্যৰ সি যেনেকৈ সুযোগ সুবিধা লাভ কৰিছিল সেই সুযোগ সুবিধা নতুন ৰাজ্যলৈ আহি পোৱাৰ পিছত সেইটো সেইটো স্পষ্ট সংবিধান লিখা আছে, সেইটো আজিও পৰিৱৰ্তন হোৱা নাই। ক্ৰাইটেৰিয়ন মডেলিষ্টসকলকে জবৰদস্তি চালু কৰিছে, আসল বস্তু চালু হয়। গতিকে যিমানেই চিঞৰ বাখৰ নকৰক, যিমানে